চাকরির পৰা বৰখাস্ত হব বহু শিক্ষক জিলাই জিলাই আৰম্ভ প্ৰাৰম্ভিক প্ৰক্ৰিয়া মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ ভিত্তিতে তৎপৰ শিক্ষা বিভাগ শীঘ্ৰে চাকৰিৰ পৰা বৰখাস্ত হ'ব ৰাজ্যৰ বহু সংখ্যক শিক্ষক লগতে সংশ্লিষ্টসকলৰ বিৰুদ্ধে ৰুজু কৰা হ'ব অপৰাধ সংক্ৰান্তীয় গোচৰ ইয়াৰ বাবে মুখ্যমন্ত্ৰীৰ নিৰ্দেশত ইতিমধ্যে ৰাজ্যব্যাপী আৰম্ভ হৈছে প্ৰাৰম্ভিক প্ৰক্ৰিয়া এই প্ৰক্ৰিয়া অনুসৰি দেওবাৰৰ ভিতৰত বিএড আৰু ডিএলএডৰ অৰ্হতা থকা সকলো শিক্ষকৰ তালিকা দাখিলৰ বাবে বিদ্যালয় প্ৰধানলৈ নিৰ্দেশনা জাৰি কৰিছে স্কুলসমূহৰ পৰিদৰ্শকসকলে বিদ্যালয় প্ৰধানৰ পৰা উপলব্ধ তালিকাৰ ভিত্তিতেই স্কুলসমূহৰ পৰিদৰ্শকসকলে যুগুত কৰিব বহিৰাজ্যৰ শিক্ষা প্ৰতিষ্ঠানৰ পৰা বিএড আৰু ডিএলএড গ্ৰহণ কৰা শিক্ষকসকলৰ আন এখন তালিকা আৰু এই তালিকা অনুসৰি সংশ্লিষ্টসকলৰ বিৰুদ্ধে চলিব তদন্ত আৰু এই তদন্তৰ ওপৰতে নিৰ্ভৰ কৰিব ভুৱা ডিগ্ৰীৰে শিক্ষকৰ চাকৰিত মকৰল হৈ থকা শিক্ষকসকলৰ ভৱিষ্যত এইবিলাকতো বেক ইন ভেৰিফিকেশ্যন হ'ব আমি ক'ত আছিল এইবিলাক প্ৰতিষ্ঠান এন চি টিৰ গাইডলাইন তেওঁলোকে ফ'ল' কৰিছে নাই এন চি টিৰ ৰিকগনিশ্যন আছে নে নাই এই গোটেইখিনি আমি পৰীক্ষা কৰিম ইয়াতে বহুত কেছো ৰেজিষ্টাৰ হ'ল বহুতৰ চাকৰিও গ'ল চলি থাকিব ইমানেই নহয় ভুৱা ডিগ্ৰীৰে চাকৰি কৰি থকা শিক্ষকৰ তথ্য প্ৰমাণ দিবলৈ ৰাইজলৈও আহ্বান জনাইছে শিক্ষামন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে আৰু যদি ৰাইজৰ হাতত কোনো তথ্য আছে যে এখেতে ভুৱা চাৰ্টিফিকেট আনিছে সেই তথ্যখিনি আমাক জনালে হ'ল আমি লগে লগে তদন্ত কৰিম ইফালে 33,000খন প্ৰাথমিক বিদ্যালয়ৰ ভিতৰত প্ৰথম পৰ্যায়ত 2600খন প্ৰাথমিক বিদ্যালয়তহে সৃষ্টি হ'ব প্ৰধান শিক্ষকৰ পদ বাকী বিদ্যালয়সমূহতো শিক্ষাৰ্থীৰ সংখ্যা 150 বা ততোধিক হ'লেহে প্ৰধান শিক্ষকৰ পদ সৃষ্টি হ'ব বুলি শনিবাৰে বৰপেটা ৰোডত উল্লেখ কৰে শিক্ষামন্ত্ৰীয়ে 33,000 সহযোগত ব্যুরো রিপোর্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।